যা কেনিডেটে দুহাজার বাইশ বর্ষ জিএনএম নার্সিংয় পীতে রেপেয়ার হয়েছিল আজ কিছু সময় পূর্বে কাউন্সিলিং রগার্ডিং নটিফিকশন অফিসিয়ালি জারি করেছে তো তোমাকে কিংবা রেঙ্কর কিংবা রেঙ্কাল যাব পাব যাব পাবি কি যাব যাবি কমপ্লিট ইফরমেশন এই ভিডিওর জড়িয়ে দিম সো ভিডিওটি প্রথমপরা শেষ হলে চাওয়া কিন্তু তাই আগে যদি তোমাদেরকে রেগুলারলি এ ধরনের ইফরমেটিভ ভিডিও টাইমটিম পাবলার যাতে তোমাদের কাউন্সিলিং হয়ে যার এডমিশনের ঘোষণা করে তোমাকে আপডেট পোয়া বা সেকেন্ড কাউন্সিলিং নটিফিকেশন জারি করে গম গম্প চেনল সাবস্ক্রাইব করে বেলবটন অলত সেট করে রাখি যাতে মানে যেতে এ ধরনের ভিডিওবো তোমার আগ্রহ তোমালোকে টাইম টু টাইম আপডেট পাই থকা ন'টিছখনত যিবিলাক অৰ্থাৎ বস্তু মেনচন আছে সিমান এটা ক্লিয়াৰলি মেনচন নাই চ' মই তাৰে বাবে এটা পি ডি এফ প্ৰস্তুত কৰি থৈ দিছোঁ কাৰণ তোমালোকে সিমান ভালদৰে বুজি নাপাবা মানে ইমান ক্লিয়াৰলি লিখা নাই চ' সেইবাবে মই পি ডি এফ এটা বনাই থৈ দিছোঁ যাতে তোমালোকক বস্তুখিনি বুজাব পাৰোঁ চ' পোনপ্ৰথমতে কৈ দিওঁ তোমালোক যখন অর্থাৎ যখন কি কি ডকুমেন্টস লগত লৈ যাব টেন প্লাস টু পাস সার্টিফিক মার্কশ দোকান অর্থাৎ এইচএস পাস আৰু মার্ক্সিক দুটা লাগিব এডমিট কার্ড বা ডেট অফ বার্থ এই দুটার কিন্তু তোমাকে নিবাগ এইচএস এলসির এডমিট কার্ড নহলে ডেট অফ বার্থ কিবা এটা তারপর কাস্ট সার্টিফিকেট এস সি এস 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 টি ওিশি তোমাকে যখন বিলং কৰা সেই কাস্টৰ এগেঞ্স যিখন সার্টিফিকেট আছে সেই লাগিব আর পি আর সি যদি তোমার পি আর সি নিলেও তোমাদের ডোমিচিয় সার্টিফিক্ষন নিলেও ক্লিয়ার্লিম কৰি দিছে সো তোমার যদিও কাৰোবাৰ পি বৰ্তমানলৈ নাই বর্তমান বনালেও তোমালোকৰ তোমাদের চ' বহুতৰে নাছিল চ' তোমালোকে নিজে বনাই ল'ব পাৰিবা দুই তিনিদিনত হৈ যাব নেক্সট এতিয়া আহিল যে কিমান ৰেংকৰ পৰা কিমান ৰেংলৈ যাব পাৰিবা মই গোটেইখিনি বস্তু ইয়াত ডিটেইলি লিখি থৈ দিছোঁ যাতে তোমালোকে বেছি ভালদৰে বুজিব কাৰণ নটিছখনত ইমান ক্লিয়াৰলি মেনচন নাই বা তোমালোকক বুজাওঁতে মোৰ ইমান এটা ভাল নহ'লে চ' সেইবাবে মই বস্তুখিনি লিখি থৈছোঁ তোমালোকক এতিয়া কৈ দিওঁ ডেট অফ কাউঞ্চেলিং প্ৰথম তোমালোকে যেতিয়া একৈছ ডিচেম্বৰ অৰ্থাৎ দুহেজাৰ বাইছ বৰ্ষৰ ডিচেম্বৰ মাহৰ একৈছ তাৰিখে তোমালোকৰ অল কেটেগৰীৰ কেণ্ডিডেট ৰেক ওৱানৰ পৰা ষ্টাৰ্টিং কৰি ফাইভ হাণ্ড্ৰেড অৰ্থাৎ ৰেক ওৱানৰ পৰা ফাইভ হাণ্ড্ৰেডৰ ভিতৰত যিকোনো কাষ্টৰ কেণ্ডিডেটে ৰেংক ওৱানৰ পৰা ষ্টাৰ্টিং কৰি ফাইভ হাণ্ড্ৰেডৰ ভিতৰত যিখিনি কেণ্ডিডেট আছে তেওঁলোকে একৈছ তাৰিখে যাব লাগিব টাইমিংটো মই একেবাৰে শেষত ক'ম গোটেইকেইটাৰে টাইমিং চেম হয় অৰ্থাৎ চাৰিদিন কাউঞ্চেলিং হ'ব চাৰিওদিনেৰে টাইমিংটো ছেইম হয় নেক্সট আহিল যে বাইছ তাৰিখ বাইছ তাৰিখে তোমালোকে অল কেটেগৰীৰ কেণ্ডিডেট তোমালোকৰ এছ চি এছ টি অবি এম অবি যিকোনো কাষ্টৰ পৰাই বিলং কৰা তোমালোকৰ ৰেংক ফাইভ হাণ্ড্ৰেড ওৱানৰ পৰা ষ্টাৰ্টিং কৰি নাইন হাণ্ড্ৰেড চৰি নাইন হাণ্ড্ৰেড ফৰ্টিৰ ভিতৰত তোমালোকৰ যিখিনি কেণ্ডিডেট আছে গোটেইখিনি তোমালোকে যাব লাগিব সেইটো আছিল বাইছ তাৰিখে আৰু তাৰপিছত আছে তেইছ তাৰিখ তেইছ ডিচেম্বৰ তাৰিখে তোমালোকৰ অ বি চি আৰু এম অ বি চি কেণ্ডিডেটবিলাকৰ

এইটো কিন্তু তোমালোকৰ কেটেগৰী হিচাপে মাতিছে যিবিলাক কেণ্ডিডেটে অ' বি চি বা এম অ বি চি কেটেগৰীৰ পৰা বিলং কৰা তোমালোকৰ ৰেংক নাইন হাণ্ড্ৰেড ফৰ্টি ওৱানৰ পৰা ষ্টাৰ্টিং কৰি ওৱান থাউজেণ্ড এইট হাণ্ড্ৰেড নাইণ্টি এইটৰ ভিতৰত যদিহে আছে যাব পাৰিবা তোমালোকে তেইছ তাৰিখে যাব লাগিব আৰু এছ টি হিল্ছ অৰ্থাৎ এছ টি এইচবিলাকৰ যদি কোনোবা এছ টি এইচ কেণ্ডিডেট বাছ টি হিলছ কেণ্ডিডেট এইটো ভিডিঅ' চাই আছে তোমালোকৰ যদিহে ৰেংক নাইন হাণ্ড্ৰেড ফৰ্টি ওৱানৰ পৰা ষ্টাৰ্টিং কৰি টু থাউজেণ্ড নাইন হাণ্ড্ৰেড ফ'ৰ্ট চেভেন্টিনৰ ভিতৰত আছে তোমালোকে তেইছ তাৰিখে যাব লাগিব অৰ্থাৎ দুহেজাৰ বাইছ বৰ্ষৰ ডিচেম্বৰ মাহত তেইছ তাৰিখে যাব লাগিব তাৰপিছত একেবাৰে শেষৰ দিনা অৰ্থাৎ চৌব্বিছ ডিচেম্বৰ অৰ্থাৎ দুই হাজাৰ বাইছ বৰ্ষৰ ডিচেম্বৰ মাহৰ চৌব্বিছ তাৰিখে তোমালোকৰ এছ চি কেটেগৰ মনত ৰাখিবা এছ চি কেটেগী হ'ব লাগিব নাইন হাণ্ড্ৰেড ফৰ্টি ওৱানৰ পৰা ষ্টাৰ্টিং কৰি থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ওৱান থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ওৱানলৈ এছ চি কেণ্ডিডেট যাব পাৰিব নেক্সট আছে এস টি পি বা এস টি প্লেইন সো তোমাদের এস টি প্লেই কেটেগরির কেন্ডিডেটব নাইন হান্ড্রেড ফরটি ওয়ানপার্টিং করে টু থাউজেন্ড সিক্স হান্ড্রেড থার্টি নাইন কেন থার্টি নাইনের ভিতর যদি কারো বা আছে তোমালে যাব পাব তোমার চব্বিশ তারিখে যাব তারপর আছে ই ডব্লিউ এস সো ই ডব্লিউএস কেটেগরির কেন্ডিডেটবলার নাইন হান্ড্রড ফ্টি ওয়ানপার সার্টিং করে টু থাউজেন্ড সেভেন্টিন রেঙ্কলে যাব পড়া সো এইখানে আসলে তোমার রেঙ্ক তোমার চার দিন কাউন্সিলিং হোক কাউন্সিলিংর কিন্তু রেঙ্কর কিমান রেঙ্কাল যাব পাব মো কমপ্লিটি ইনফরমেশন তোমাদের লোক শেয়ার করলো এটা এল যে আমার কাউন্সিলিং করবো সো তোমাদের কাউঞ্চিলিংটো গুৱাহাটী জি এম চি এইচৰ জি এন এম ট্ৰেডিং স্কুলত হ'ব আৰু টাইমিংটো চাৰে নটা চি আছিল ডিটেইলছ আমাৰ টু থাউজেণ্ড টুৱেণ্টি টুৰ আৰু যদি কিবা নতুন আপডেট আহিছে মই তোমালোকক ইনফৰ্ম কৰি দিম আজিলৈ মানে জয় অসম